মাছ আছে বোলে চা মাছ ওলাই নাই নাজানো বহুত দিনৰ পুখুৰীতে আৰু একো সোমাবাহি আৰু বেছি ডাঙৰ পুখুৰী নহয় মাৰ কথা এনেও নুশুনোৱেই ছোৱালীবোৰতো বহুত দূৰৰ কথা আছে আছে আজি ওলাইছোঁ পুখুৰী সিঁচিবলৈ বোলক মাছ পাওঁ নে নাপাওঁ নাজানো গৈ থাকোঁ পথাৰত চবেই হাল বাইছে আৰু মানুহে এতিয়া গোটেই বগা হৈ আছে আৰু অলপ দিনৰ পিছত পূৰা সেউজীয়া হৈ যাব আৰু পাই গ'লোহি এতিয়া ভেটি লৈছোঁ ভালকৈ ভেটিবি আকৌ এবাৰ সিঁচাৰ পিছত আকৌ সিঁচিব নাই আৰু এতিয়া ভালকৈ ভেটি লওঁ তাৰপৰা সিঁচিম মাছ ওলাই নে নাই নাজানো আৰু ওলাব সৰু মাছ ওলাই নি আমাৰ এই সৰু পুখুৰীত কি ওলায় এইটো এটা পুখুৰী এইটো পুখুৰী সৰু পুখুৰীত আমাৰ ৰৌ বাহু ওলায় নেকি নাই এনেই ধেমালি কৰিছে বাৰু যিমানে নহওক ৰৌ বাহুতকৈ এনেকৈ সৰু এনে পুখুৰীত ওলোৱা সৰু মাছৰ টেষ্টটো বেলেগ হয় মাছ ওলাই নাই নাজানো বহুত দিনৰ মূৰত সিঁচিছোঁ পুখুৰী তোমালোকে এনেকৈ পুখুৰী সিঁচিয়ে নাই বাৰু সিঁচিবলৈ কোন কোন যায় জনাবচোন দিলে কি হয় মাছ সোমায় ঢুকুৱা পাত আৰু কি আছিলে সৰুৱা পকা বুলি কয় এটা পাতটা যদি পুখুৰীত দি থয় তেতিয়া মানে মাছ সোমায় আৰু ভাগৰ লাগি গৈছে দেই এনেকৈ পথাৰলৈ অহা পুখুৰী সিঁচি ঘূৰি ফুৰা মানে এই ভাইবটো মানে গোটেই টেষ্ট দিয়া মানুহটোৱে হ'ল মানে এইজন মানে বেছিকেলি কি হয় পাপা আমি সৰুতে পাপা ঘৰত নাথাকে মা থাকে মাৰ কথা এনেও নুশুনোৱেই বেয়া ভাগৰ লাগিছে এইটো তল পেলাই দিলোঁ বেছি ডাঙৰ পুখুৰী নহয় মাছ চগে শিঙি মাছ ধৰিবলৈ কিবা এটা লৈ আহিব লাগিছিলে মাছ আছে বোলে চা শিঙি গেলা সেইটো মাগুৰ আছে গেলা গোটেইখন শিঙি মাগুৰে মাছ আচলতে খোৱাটো নহয় মানে মেইন ধৰাটো বেছিকৈ পুখুৰী সিঁচোতে এনেকৈ আপোনালোকে চাই নাই বাৰু ছাইডবোৰ এনেকৈ দাঙি দাঙি ইয়াতো মাছ সোমাই থাকে সেইফালে আছে নি শামুকহে ওলাইছে দেখোন আছে আছে এইটো সেইটো কি আছে কি আছে এইটো শিঙি হয় ছোৱালীবোৰতো বহুত দূৰৰ কথা ল'ৰাবোৰে আজিকালি নাহে এনেকৈ পথাৰলৈ নখ লেতেৰা হ'ব বহুত কথা আৰু মোৰ নিচিনাকৈ এনেকৈ কোনোবা আহা যদি কমেণ্ট কৰিবাচোন বৰজোথা দি থৈছোঁ আৰু খাবৰ কাৰণে আকৌ আহিবি আৰু আকৌ আহিবি এতিয়া ওলাইছে মাছ ওলাইছে ধুনীয়া মাছ ওলাইছে ইয়াতকৈ নোলায় আমাৰ পুখুৰীতে আৰু একো সোমাবাহি আৰু আহি পেলাই তোমালোকে বিচাৰি নুফুৰোঁ আৰু জাল পাতি দিছোঁ সেই তাত থিয়ালি জাল এখন সেই পতা এখন যেতিয়া আনি দিয়ে গোটেই মাছকেইটা লাগি থাকিলে ক'ত সেই আমাৰ হলাত সেইডাল সেই মাছে ধৰি আনিম আৰু দেই চিন লাগে সেই ইফালৰ পৰা সিফাল পালেই হ'ল ফুটটো হিচাপ কৰি ল'ব লাগে গম পাইছোঁ মাছকেইটা ইয়াতে সোমাবাহি আৰু আকৌ আহিম নহয় নাযাবা দেই জেং চেং মাৰি থৈছোঁ আমাৰতে সোমাই থাকিবা মাছ ওলাইছে এতিয়া মাছ ধৰি হৈ গ'ল এতিয়া মাছ ধৰি মেলি আৰু পানী খুলি দিলোঁ পূৰা ঠিক ঠাক কৰি গধূলিলে আৰু খাই পেলাব লাগে আৰু আকৌ মাছ সোমাবই লাগিব মাছ ধৰি মেলি হৈ গ'ল আজি কেইবাবছৰমানৰ পাছত আহিছোঁ গতিকে মানে মাছ ধৰিবলৈ টাইমেই পোৱা নহয় এতিয়া যাওঁ আৰু গৈ থাকোঁ গা পা ধুই মেলি আজৰি হওঁগৈ চ' আজিলৈ বাই যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব